এই নমস্কাৰ দোস্ত, কেনে আছে? ভালে ন? তো আজি আমি এটা নতুন ভিডিঅ' লৈ আহিছোঁ মোৰ চেনেলত। আজি আমাৰ অসমৰ এখন বিখ্যাত আৰ্টিষ্ট, মানে যি কলমেৰে আৰু তুলিৰে সুন্দৰ এখন চকু বন্ধ কৰি আৰ্ট কৰে, তাৰ লগত মই এটা ভিডিঅ' চেট কৰিছোঁ। আৰু ই 7 নেশ্যনেল এৱাৰ্ড আৰু 1 ইণ্টাৰনেশ্যনেল এৱাৰ্ড পাইছে। তাৰ লগত আজি ভিডিঅ' চেট কৰিছোঁ। যি ভিডিঅ' চেটৰ যি কথা বতৰা হৈছে আজি আপোনাৰ লগত মই শ্বেয়াৰ কৰিম। अगर आप मेरे चैनल पर नए हैं तो सब्सक्राइब कीजिए, सब्सक्राइब करके बेल आइकन को दबाइए ताकि लेटेस्ट टेक्नोलॉजी और ब्लॉग वीडियोस पहले देखने के लिए। धन्यवाद। नमस्कार। नमस्कार। আপোনাক স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল লৈ। মোর ইউটিউব চ্যানেলের নাম হৈছে জেমস টেক এন্ড ব্লগ। আজি আমার এই কনভার্সেশনের কারণটো হৈছে কোয়ারেন্টাইন ডেজ। ঠিক আছে, আপোনার ঘর যাব নোৱাৰি, এই কারণে ভিডিও কলটো আরম্ভ। ঠিক আছে, তো মোর প্রথম প্রশ্ন হয়েছে, আপনার ঘর কত? মোর ঘর ডিব্রুগড়ের খোৱাং চাৰিআলি। আপনার ঘর কোন কোন আছে? মোর ঘর মা দেউতা বা দাদা আছে আর মই। আচলতে মোৰ সৰুৰ পৰা মই আৰ্টৰ প্ৰতি এটা ভাল পোৱা ভাৱ আছে, দুৰ্বলতা আছে বুলি ক'ব লাগিব। তো মই সৰুৰ পৰা আৰ্ট কৰি ভাল পাওঁ, সৰুৰ পৰা মই আৰ্ট শিকা। আৰু আমিতো চাইছোৱে ফেচবুক অথবা নিউজ চেনেলত আপোনাৰ, ঠিক আছে, আপুনি বহুত এচিভমেণ্ট এচিভ কৰিছে। তাৰ কাৰণে আমি সকলো ৰাইজৰ তৰফৰ পৰা আৰু মোৰ চেনেলৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো। আপুনি ক'ব বিচাৰে নেকি কি কি আপুনি এচিভমেণ্ট এচিভ কৰিছে আমাৰ, মানে ভিউৱাৰ্ছ আছে তাৰ? আচলতে মই যিহেতু মই সৰুৰ পৰা মই কৈছিলোঁ যে মোৰ আৰ্টৰ প্ৰতি এটা মন আছে আৰু মই আৰ্টসমূহ অলপ ব্যতিক্ৰমী ধৰণে কৰি মই ভাল পাওঁ। তো তেনেকৈ মই 2017 চনৰ 14 জুন তাৰিখে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এখন লাৰ্জেষ্ট কেনভাছ পৰ্ট্ৰেইট বনাইছিলোঁ আৰু সেইখনৰ কাৰণে মই ইণ্ডিয়া বুক অফ ৰেকৰ্ড, ইণ্ডিয়া ষ্টাৰ বুক অফ ৰেকৰ্ড, এনেকৈ কৰি মই 7টা নেশ্যনেল আৰু 1টা ইণ্টাৰনেশ্যনেল এৱাৰ্ড পাইছিলোঁ। লগতে মই লণ্ডনৰ ৱৰ্ল্ড ৰেকৰ্ড ইউনিভাৰ্চিটিৰ ফালৰ পৰা মই ডক্টৰেটৰ সুবিধা পাইছিলোঁ। ৰিচেণ্টলি 2019 চনৰ 27 ডিচেম্বৰত মই অফিচিয়েলি ডক্টৰেট ডিগ্ৰীটো লাভ কৰিছোঁ। আৰু 2021 চনৰ 6 জানুৱাৰী মাহত আমাক ভিয়েটনামলৈ ইনভাইট দিয়া এটা কথা আছিলে, এতিয়া কিন্তু কৰোণাৰ কাৰণে কি হয় গম নাপাইছো আৰু। আচ্ছা দাদা, মোৰ আৰু এটা প্ৰশ্ন আছে, এইটো আমাৰ আগন্তুক দিনত আপোনাৰ কিবা প্লেনিং, কিবা পৰিকল্পনা আছে নেকি এই আৰ্টক লৈ, বা কিবা বেলেগ স্তৰত যাব বিচাৰে নেকি আপুনি এই আৰ্টক লৈ, এইটো আপুনি অলপ ক'লে ভাল। যিহেতু আমি বৰ্তমান পঢ়ি থকা ল'ৰা, মই এতিয়া যোৰহাট ইনষ্টিটিউট অফ চায়েন্স এণ্ড টেকন'লজিত মই MSc কৰি আছোঁ আৰু মই আৰ্টৰ এটা আৰ্টৰ ৰিলেটেড এখন মই ফিল্ম বনাই আছোঁ। ফিল্মখনৰ কাহিনী ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ প্ৰফেচৰ ডক্টৰ প্ৰাঞ্জল বুঢ়াগোহাঁই ছাৰৰ। আৰু মোৰ এই ফিল্মখনত প্ৰথমৰ পৰাই বিতুৰাজ লিগিৰাই মোক হেল্প কৰি আহিছে, বিতুৰাজ মোৰ ভাতৃ প্ৰতিম। আৰু ভাল নিউজটো সকলোৱে, আৰু মোৰ কাৰণে এটা গৰ্বৰ নিউজ হৈছে যে কি, যে এই ফিল্মখনত জুবিন দাই নিজে মিউজিক কৰাৰ কথা মোক জনাইছে। গোটেইখিনি দুনিয়াত আপুনি উজ্বলি থাকক এই কামনা কৰিলো। আৰু আমাৰ এতিয়া আছে, এতিয়াতো আমাৰ কৰোণা ভাইৰাছৰ কাৰণে যি অসুবিধা আছে, ইয়াৰ কাৰণে আপুনি কিবা ক'ব বিচাৰে নেকি আমাৰ দৰ্শকসকলক? যিহেতু এতিয়া কৰোণাই সমগ্ৰ বিশ্বকে আতংকিত কৰি ৰাখিছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পৰামৰ্শমৰ্মে আমি সকলো নিজ নিজ গৃহত আবদ্ধ হৈ আছো, গতিকে এই সময়ছোৱাত আমি সকলোৱে নিজে ভালপোৱা কামসমূহ
কিছুমান ব্যতিক্ৰমী ধৰণে কৰিবলৈ চেষ্টা কৰিব লাগে। যিহেতু আমি পঢ়া শুনাৰ লগতে চাকৰি বাকৰি বিভিন্ন ধৰণৰ কামত আন টাইমত আমি নিয়োজিত হৈ থাকোঁ, গতিকে আমি এনেকুৱাকৈ নিজৰ ভালপোৱা কামসমূহক সময় দিব পৰাকৈ আমি টাইম নাপাওঁ। গতিকে মই বিচাৰোঁ যে মোৰ নিজৰ ফালৰ পৰা সকলোকে অনুৰোধ যে এইটোৱে এই সময়ছোৱাত আপোনালোকে বিনা কাৰণত সময়সমূহ নষ্ট নকৰি নিজেই ভাল পোৱা কামসমূহ অকণমান ইউনিক ধৰণে প্ৰেজেণ্ট কৰিবলৈ, ইউনিক ধৰণে ভাবিবলৈ চেষ্টা কৰক, যাতে আপোনাৰ কামটো এটা নতুন ৰূপ পায় বা আন দহজনে অনুপ্ৰাণিত হয়। যিহেতু তুমি নৱপ্ৰজন্মৰ আগবাঢ়ি এজন যুৱক, গতিকে তুমি নতুনকে কাম এটা আৰম্ভ কৰিছা, গতিকে তোমাক আগবঢ়াই নিয়াৰ দায়িত্ব মোৰ লগতে আন সকলোৰে। গতিকে মই সকলোকে অনুৰোধ জনাইছো যে আমাৰ যুৱ প্ৰজন্মৰ নৱপ্ৰজন্মৰ এইজনৰ যি নতুন এটা প্ৰচেষ্টা লৈছে, তেখেতৰ যিটো চেনেল আছে সেই চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। এতিয়া মোৰ বেগফালে যিখন জুবিন গাৰ্গৰ ছবি আছে, মই এইখন আঙুলি দাড়ি আৰু নাকেৰে বনাবলৈ চেষ্টা কৰিছিলো, আৰু জুবিন দাই এই আৰ্টখন ভাল পাই মোলৈ নিজে ফোন কৰিছিলে, আৰু সেই দিনটো মোৰ কাৰণে স্মৰণীয় দিন হৈ ৰব। আৰু এইখনৰ পিছতে মই আচলতে দুখন হাতে আঁকিবলৈ, তাৰপিছত চাৰিখন দুটা ভৰি দুখন হাতে আঁকিবলৈ চেষ্টা কৰিলো, আৰু এটলাষ্ট মই কি কয় তোমাৰ চকু বান্ধি বনাবলৈ মই চেষ্টা কৰিছিলো। চিত্ৰশিল্পৰ ক্ষেত্ৰত আমাৰ অসমখন আগবঢ়া, কিন্তু উপযুক্ত এখন প্লেটফৰ্মৰ অভাৱত আমাৰ যিবিলাক টেলেণ্ট আছে সেই টেলেণ্টসমূহ বিশ্বৰ বুকুত চিনাকি হ'ব পৰা নাই কিছু কিছু ক্ষেত্ৰত। কাৰণ আপুনি যদি ফেচবুকত লক্ষ্য কৰে তেনেহ'লে দেখিছে তেনে ইমান প্ৰতিভাসম্পন্ন কিছুমান চিত্ৰশিল্পী আছে, আপুনি পাপু ঘোষ দা, হোমেন দা, কাশ্যপী বা সংগীতা বা ৰাকেশ দা, এনেকুৱাকৈ বহুত চিত্ৰশিল্পী আছে, বা নৱপ্ৰজন্মৰ ক্ষেত্ৰতো বহুত চিত্ৰশিল্পী আছে, কিন্তু উপযুক্ত এখন প্লেটফৰ্মৰ অভাৱত তেওঁলোকে ভবামতে বোধকৰো আগবাঢ়ি যাব পৰা নাই। এই ক্ষেত্ৰত চৰকাৰৰ কৰণীয় আছে, গতিকে আমাৰ এই অনুষ্ঠানৰ যোগেদি আমি চৰকাৰকো অনুৰোধ জনাইছো যে চিত্ৰশিল্পৰ ক্ষেত্ৰখনক যাতে কিবা এটা বৰঙণি আগবঢ়ায় বা উপযুক্ত এখন প্লেটফৰ্মৰ যোগাৰ কৰি দিয়ে, যাতে সেই প্লেটফৰ্মখনে এক এক চিত্ৰশিল্পৰ ক্ষেত্ৰত এক নতুন আশাৰ সঞ্চাৰ কৰিব, লগতে নিবনুৱা সমস্যা যথেষ্ট দূৰ কৰিব বুলি মই আশাবাদী। শিল্প সমাজৰ এনেকুৱা হৈ গৈছে বস্তুখিনি যে শিল্প সমাজৰ কিছুমান বস্তু আছে কিছুমানে নাইকিয়া হৈ গৈছে, কিছুমানক হয়তো বহুত মানুহে কব পাৰে অমুকক চিনি নাপাওঁ তাক চিনি নাপাওঁ। শিল্প সমাজত আমাৰ ইয়াতে যে অসমত যে যেনেকা পৰিস্থিতি আছে তাৰ বিষয়ে মই অসম চৰকাৰক বা কেন্দ্ৰীয় চৰকাৰক মই বিশেষভাৱে মানে কৈছো, আৰু এইটো শিল্প মানে আমাৰ এটা হৃদয়ৰ নিশ্চয় স্পন্দনযুক্ত এটা বস্তু। শিল্প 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 বস্তুখিনি বহুত এটা মানে এজ এ মি ময়ো সঁচাকে কৈছো মই এনেকে আৰ্ট কৰিব নোৱাৰো, কিন্তু আৰ্ট দেখিলে মই সঁচাকে ভাল পাওঁ। কিন্তু এনেকা বস্তু খালি আৰ্টে নহয়, শিল্প যি আছে গিটাৰিষ্ট আছে তাৰপিছত গায়ক সিংগাৰ বিলাক আছে, মই সকলোকে যাতে সিহঁতে উচিত প্লেটফৰ্ম পায় তাৰ কাৰণে মই অসম আৰু কেন্দ্ৰীয় চৰকাৰক আমিও যথেষ্ট আশাবাদী, যদি এখন উপযুক্ত প্লেটফৰ্ম পায় আমাৰ চিত্ৰশিল্পৰ লগত জড়িত সকলোবিলাক আগবাঢ়ি যোৱাত সহায় হ'ব। যিহেতু ময়ো এজন শিকি থকা এজন ছাত্ৰ বুলিয়ে ক'ব লাগিব, গতিকে ময়ো শিকিবলগীয়া বহুত আছে, মই সকলোৰে পৰা এইবিলাক শিকিবলৈ বিচাৰোঁ। গতিকে এই অনুষ্ঠানৰ জৰিয়তে মই সকলোকে অনুৰোধ জনাইছো যে চিত্ৰশিল্পৰ লগত জড়িত সকলোবিলাকে আপোনালোকে চিত্ৰশিল্পসমূহ আগবঢ়াই নিবলৈ চেষ্টা কৰি থাকক, এদিন সকলোৰে জয় হ'ব বুলি আশা কৰোঁ। ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ নিশ্চয় কৰিব আৰু ছাবস্ক্ৰাইব নিশ্চয় কৰিব। ধন্যবাদ, ঘৰতে থাকক, ছেফ থাকক।